লোকসভাৰ শীতকালীন অধিৱেশনৰ অন্তিম দিনা বিধানসভা চৌহদত সংঘটিত হ'ল অঘটন। অধিৱেশনৰ অন্তত ফটো ছেছনৰ সময়তে হঠাৎ অসুস্থ হৈ পৰে বিধায়ক ফণী জালুকদাৰ। তাৰ পিছত কি হ'ল চাওঁ আহক এই প্ৰতিবেদন। অসম বিধানসভাৰ অন্তিমটো দিনত বিধানসভা চৌহদত অঘটন। লোকসভাৰ অধ্যক্ষৰ সৈতে ফটো উঠাৰ সময়ত অসুস্থ ফণী তালুকদাৰ। অসম বিধানসভাৰ গতানুগতিক দিনৰ বিপৰীত আছিল শুকুৰবাৰৰ তথা অন্তিমটো দিন, কিয়নো অন্তিম দিনৰ কাৰ্যসূচীত বিধানসভাৰ আসনত বহিল লোকসভাৰ অধ্যক্ষ ওম বিৰলা। আপক ইছ ভূমি মে মে আজ স্বাগত কৰতা হু অৰ ধন্যবাদ দেতা হু কি আপ আয়ে হে তো ফিৰ অৰ হাম বহুত সাৰে আজ জানে কো মিলেংগে সিখনে কো। লোকসভাৰ অধ্যক্ষ গৰাকীৰ বিধানসভাত উপস্থিত হোৱা মাত্ৰে সজাই পৰাই তোলা হৈছিল চৌহদ। একে সময়তে অসমৰ স্বাভিমানৰ চানেকি গামোচালৈ বিধানসভা চৌহদত প্ৰৱেশ 126 জনৰ প্ৰতিনিধিৰ। ইমানলৈ সকলো ঠিকেই আছিল, পিছে বিধানসভাৰ অন্তিম সময়ত লোকসভাৰ অধ্যক্ষৰ সৈতে ফটো তোলা মুহূৰ্তত হঠাৎ লাগিল অথন্তৰ। ফটো সংগ্ৰহ কৰি থকাৰ মাজতে হঠাৎ পিছলিল ভৱানীপুৰৰ বিধায়ক ফণী তালুকদাৰ। লগে লগে হোৱা ধোৱা বিধানসভা চৌহদত তৎপৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বিধায়কগৰাকীক ততালিকৈ জি এন আৰ চিলৈ প্ৰেৰণৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ সঞ্জয় আৰু প্ৰভাসৰ সহযোগত বলেন ভট্টাচাৰ্য, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু কি কৰি আছে?